Pita Putra. Aag bohai se, Synthol Confidence Plus. আমার ঢন্তিক অলপ চাই দিব লাগিছিল হে মাষ্টৰে কৈছে সি হেনু পঢ়াত ভাল অলপ চাই দিলে ভাল নাম কৰিব হেনু চাই দিও বুলিও নকওঁ মাজে মাজে দেখুৱাই দিম বাৰু আচলতে কিতাপৰ লগত মোৰ সম্বন্ধ নহয় হ'ল পাৰিবা গুজ ভাল হলে খেতি ভাল হ'বই মোৰ তুমি গৰম উঠি আহো একেলগে খাই থাকিব মাজতে কাজিয়া সেই খোপা খালেতো কাজিয়া লাগিবই এটা কাম কৰক এই দোকানখন ঘৰৰ পৰা আঁতৰাই নিয়ক লৰা ডাঙৰ হৈ আহিছে নহয় সিও পঢ়িব লাগে এনেকুৱা তা হুলত চুলত পঢ়িব পাৰে নেকি হ'ব পঢ়ি একো নফলায় ই ঠিকে কৈছে দে বৰ গেলা গেলা গোন্ধ ইমান দিনে যদিও পাই আছো আজিহে কিবা অনুভৱ কৰিছো কেনেকেনো খাই জানো এই গেলা কোপা তুহে একে হ'ব কথা সব চিডিল কৰি থৈ আহিছো ঘৰত ৰখাৰ নিচিনাকৈ ৰাখিলেতো নহ'ব এটা কথা ভাবিছো দোকানৰ বাহিৰত পকৰি বিক্ৰী কৰিলে কেনেকুৱা হয় কোনে বনাব আপুনিতো একোৱেই ৰান্ধিব নাজানে তই বনাবি মালৰ লগত খোৱা কাষ্টমাৰ পাবি এনেও কাষ্টমাৰ ওলাব মই এতিয়া আপোনাৰ লগত বহি পকৰিহে বিক্ৰী কৰিব লাগিব কিন্তু বেয়া কথা বাহিৰত পকৰি বনাই ভিতৰত কিমানে মালৰ ব্যৱহাৰ কৰে এই তিনিআলিটো দেখা নাই মানুহজনীয়ে বাহিৰত পকৰি বনায় ভিতৰত দিনটো চলে মানুহজনীৰ কাৰণে অৱশ্যে বহুত মানুহ আহে হ'ব এতিয়া মোক লৈ ব্যৱসায় কৰিব নালাগে অৱশ্যে মই মানুহজনীৰ নিচিনা অপেচৰিও নহয় শুনক মই এতিয়া ল'ৰাৰ পঢ়াৰ লগত লাগিছোঁ সেইকাৰণে দোকানখন আঁতৰাই পঠিয়াইছোঁ কিনো অনবৰতে সেই সৰু ল'ৰাটোৰ পঢ়া পঢ়া কৰি থাকো কিমানো পাইছেগৈ তৃতীয় নে চতুৰ্থ পাইছে ফাইভ পালেগৈ অহাবাৰ হাই স্কুল পঢ়িব হ'ব দে তই যেনেকৈ কৈছ বি এম এ দিব নেকি আমাৰ দিনৰ দেউতাহঁতে কিন্তু এনেকৈ ল'ৰাৰ লগত লগা নাছিল সেইকাৰণে মত বেপাৰী হ'ল হেৰি এই প্ৰদীপক আমাৰ ইয়াক অলপ চাই দিবলৈ কৈছোঁ আপুনি ক'বচোন এবাৰ ক'তনো পঢ়োৱাব পাৰিব এই পঢ়াশুনাত চোকাই আছিল কিন্তু এতিয়া দিনৰ দিনটো চোন গিলাচটোলৈ মুৰ্গীৰ দৰে বহি থাকে হ'ব দে কম এই হেৰি অ আগতে চিঞৰ মাৰিলে তহঁত দুটাক পাওঁ এতিয়াহে কিবা দিগদাৰ হ'ব এই হেৰি কৰিবিচোন তই নহ'লে মাজে মাজে খবৰ এটা কৰিবি মাকেইটা কোমলিল নে ময়ে লৈ যাওঁ ঐ তই কিন্তু দোকানখন ইয়ালৈ আনি ভাল কাম নকৰিলি কিয় কি হ'ল হেই আগতে তোৰ ঘৰলৈ বুলিহে যাওঁ মানুহৰ চকুত পৰে এতিয়া ইয়ালৈ আহিলে চবৰে চকুত পৰে আৰু মতাহি বুলি গম পায় ইমানে যদি ভয় খাওঁ কিয় বোকাটো নামিবি বোকাও গাত লাগিব নালাগিব সেইটো কিবা কথা হ'ল নেকি ঘৰত এইবোৰ বেয়া এতিয়াহে তোৰ মনত পৰিল হা আগতে তোৰ মনত পৰা নাছিল দে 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 বা লিখলি এইটো লিখ ঐ কি গুণ লৈছ ধূপৰ গুণ ভাল ওলাইছে ন অঁ আজিকালি এইবোৰ গুণ নোপোৱাই হ'লো বেলেগ গুণ লৈ থাকিলে ধূপৰ গুণ ক'ত পাবা তোৰ বৰ কথা অ প্ৰদীপ খুৰা তুমি হেনো বৰ চোকা আছিলা আমাৰ স্কুলৰ ছাৰ বাইদেউতো কয় সেইবোৰ কথা বাদ দে ৰণত পৰি কলীয়া হ'লোঁ তেল নাইকিয়া ফপৰীয়া হ'লোঁ এতিয়া একোটা বিৰাট শূন্য বুজিছে ধন্তি এতিয়া বাটৰ কুকুৰেও বাট এৰি নিদিয়া হ'লোঁ তুমি চাকৰি নকৰিলা কিয় ভাগ্য বুজিছ ধন্তি ভাগ্য বাৰু সেইবোৰ বাদ দে চাওঁ আখৰবোৰ বৰ ভাল পাৰিবি বুজিছ আৰু শুন মই সদায় আহি নাথাকোঁ কিবা নোৱাৰিলে তই মোক খবৰ দিবি ভাই পাইছগৈহে মেট্ৰিক দিয়াৰ সময়ত সদায় আহিম হ'ব আহোঁ দে অঁ তুমি যাব ওলালাই মই চাহ আনিছিলোঁহে চাহ চাহ এতিয়া খাই নেকি খাব
খোৱা। তুমি আমাৰ ঘৰলৈ ইমান দিন আহিছা, আজিয়ে প্ৰথম চাহ দিলো। নবৌ, দোকানখন ইয়াৰ পৰা আনি বৰ ভাল কাম কৰিলা। যি টি মানুহবোৰ আহি থাকে, তুমিও ঘৰতে থাকা, মানুহবোৰৰ কথা কোৱাৰ একো লাগ বান্ধেই নাথাকে। মোৰ বাবে নহয়, মই সেইবোৰ পৰুৱাই নকৰোঁ, অভ্যাস হৈ গৈছে। মই ইয়াৰ বাবেহে আঁতৰাই পঠিয়াম, কিবা এটা হ'লে হওক। হ'ব হ'ব নবৌ, ই পাৰিব, মোৰটো ভাল। মই বাৰু মাজে মাজে আহি থাকিম। মাজে মাজে কিয়, সদায় আহিবা আকৌ, ইয়াক চাই দিবাহি, লাগিলে কিবা এটা দিম। ভতিজাটোক চাই দিয়া নামত কিবা ল'লে মোক পাপে চুব। আৰু এই প্ৰদীপক সেইকণ যোগ্য বুলি ভাবে কেইটাই, সকলোৱে প্ৰদীপ মদাহী বুলিহে জানে। আহোঁ দিয়া ভণ্টি, ভালকৈ পঢ়। পঢ় ধন্তি পঢ়। পিতাই, অ পিতাই, উঠ, আঠটা বাজিলে, উঠ পিতাই, উঠ চোন। কালি ৰাতি ইয়াতে এনেকৈ শুই থাকিলো নেকি? অ কতনো হলি, মায়ে মই তোক ধৰি পেলাই এই বিচনাখনত শুৱাই দিলো। উঠ, ৰাতি ভাত নাখালো নেকি? ভাত খোৱাৰ আগতে তই গোটেইখন বটিয়াই ফুৰিছিলি, ক'ৰ পৰা ভাত খাবি? মায়ে সেইবোৰ চাফা কৰোঁতে যিহে ভাও দিছিল যেন তোক মাৰিহে পেলাব। তাৰপিছত ফুটুকাৰ ফেন। তই কেপ কৰাই থাকিব নালাগে, তোৰ স্কুল নাই নেকি আজি? ওলামহে। অ পিতাই, তই সেইবোৰ ৰাতি ৰাতি কিয় খাওঁ? মই নিজে নাখাওঁ নহয়। অ কোনোবা হ'বলা, অ শুন খা, নহ'লে বেয়া পাম বুলি তোক খুৱাই দিয়ে। এ নাই অ, দিয়ে নহয়, গৃহস্থটো হৈ নাখালে বেয়া দেখি নহয়। হ'ব দে, মোৰ ওপৰত মালিকগিৰি দেখুৱাব নালাগে, স্কুললৈ যা। মাৰে কি কৰিছো? মায়ে মোৰ কাৰণে ভাত বনাইছে, আজি মায়ে ভাত নাখায় আৰু তোকো নিদিয়ে, গম পাবি নহয়। হ'ব দে, মই গা ধুবলৈ যাওঁ। ৰাতি বেছিকৈ খালো নেকি? পইচা বনাইছে তহঁতি? আই তহঁতি, কি হ'ল? ঐ, কালি ৰাতি পইচাবিলাক জাপত থৈছিলো নাই যে? তোৰ গাৰুৰ তলতে আছে, কালি মায়ে উলিয়াই থৈছিলে, এক পইচা ওলোৱা নাই, হিচাপ কৰি চাবি। এইয়া দেখিলি, এনে মানুহক নধৰিবি দেই। হ'ব যা, স্কুল যা। কেপ কেপাই থাকিব। পইচাটো যোৱাই নাই যে। মাষ্টৰ, ঐ ৰা মাষ্টৰ, ঐ স্কুললৈ গলাই নেকি হে? অ দদাইদেউ। হেৰা, তুমি মোকনো কেলৈ দদাইদেউ বুলিব লাগিছে হে? বয়স তেনেকে দেখোন মোৰ হোৱাই নাই, এই সম্বন্ধতহে দদাইদেউ। এই এওঁ মাতে যেতিয়া ময়ো মাতো আৰু। সঞ্জীৱৰ কথা বাদ দিয়া, তুমি নেমাতিবা। ভাল, এই দেখাততো ভালেই যেনেই লাগিছে। ভাল বেয়ানো কি, আছো আৰু। ৰ'ব, এওঁক মাতি দিছো, স্কুললৈ যাবলৈ ওলাইছে। তাকে, এওঁক আকৌ লগ পাবলৈকে দিগদাৰ নহয়। আপুনি বহকচোন। অঁ হ'ব। মাষ্টৰৰ পৰা চহীটো লৈ থানাত দি থৈ আহিব লাগিব, এনেকৈ নহ'ব নহয়। ঘৰৰ পৰা একেবাৰে ৰাজহুৱা কৰি পেলাইছে। অ দদাইদেউ, ৰাতিপুৱা আহিল যে। হেৰা, নহ'লে তোমাক পাবলৈকে টান নহয়। এই শুনিছোঁ আজিকালি বোলে বহু ৰাতি ৰাতিলৈকে টিউচন লৈ ফুৰা। ল'ৰা ছোৱালীবোৰ ভাল হওক বুলিয়ে আৰু। আমাৰ এই চৰকাৰী স্কুলবোৰৰ যিহে ৰিজাল্ট, সিহঁতৰ পিছত যদি অলপ নালাগো একোৱে নাথাকিব। আচ্ছা কওকচোন, কেলেনো ইমান সোনকালে আহিল? হেৰা, আহিলোঁ মানে, সূৰ্যৰ দোকানখন ঘৰত আছিলে, এতিয়া ৰাস্তাত পাতিলেহি, গোটেই পৰিৱেশটো বিনষ্ট কৰি পেলাইছে নহয়। মই বোলো থানাত ৰিপৰ্ট এটা দি আহোঁ, এই চহী এটা কৰি দিয়া। অক্ষ,
অকল সূৰ্যৰ দোকানখনহে ল'লে যে কেইবাখনো দোকান আছে। শুনিছোঁ ৱাৰ্ড কমিশ্যনৰ ঘৰতো বোলে ভাল ব্যৱসায় চলাই আছে। কোনে ক'লে? এইবোৰ চব মিছা কথা। মুঠতে সূৰ্যৰ দোকানখন বন্ধ কৰিব লাগে। এই সৰু সৰু ল'ৰাবোৰ ধ্বংস কৰি পেলাইছে নহয়। বেয়া নাপাব, অকল সূৰ্যৰ ওপৰত দিয়া কাগজখনত মই চহী কৰিব নোৱাৰোঁ। যদি গোটেইবোৰৰ ওপৰত দিয়ে তেনেহ'লে নিশ্চয় কৰিম। মদ বোলা বস্তুটো বেয়া, বন্ধ হ'ব লাগে। কিন্তু অকল সূৰ্য বিক্ৰী কৰা মদখিনি মই বেয়া বুলি গ্ৰহণ কৰিব নোৱাৰোঁ। বেয়া নাপাব। তাৰমানে তুমি এইখনত চহী নকৰা? নিশ্চয় কৰিম, কিন্তু তাৰ আগতে এই অঞ্চলৰ আটাইবোৰ অবৈধ মদৰ দোকান বন্ধ হ'ব লাগে বুলি লিখি আনিব লাগিব। হ'ব, তুমি নকৰিলেও হ'ব, আন সকলোৱে কৈছে নহয়। আহোঁ। গ'লেই নেকি? গ'ল। কিবা চহী নিবলৈ আহিছিলে, নিদিলো। গছ গছনি ঘৰ দুৱাৰ নিয়ে উৰুৱাই, হিন্দল ভাঙি মেলিছে ঢাপলি। কোনক? গ'ল। কিবা চহী নিবলৈ আহিছিলে, নিদিলো। কিহৰ চহী? সূৰ্যৰ মদৰ দোকানখন বন্ধ কৰিব লাগে। ইমানবোৰ মদৰ দোকান থকাৰ পিছতো অকল চকু পৰিল সূৰ্যৰ দোকানখনত। তাৰ দোকানখননো কিয় বন্ধ কৰিব লাগে? তেওঁৰ পুতেক প্ৰদীপ শুনিছো সেই দোকানখনতে বহি থাকে, সেইকাৰণে তাকে বাছি ল'লে। আনহাতে ৱাৰ্ড কমিশ্যনাৰ ৰহিলাৰ মদৰ দোকানখন আছেই, আৰু আন মদৰ দোকানকেইখনৰ ফালে আঙুলিটো টোৱাব নোৱাৰেই, সেইকাৰণে সূৰ্যৰ দোকানখনকে বাছি লৈছে। আৰু শুনিছো সূৰ্যৰ ঘৈণীয়েকৰ পৰা এবাৰ অপমান পাই থৈছে। অ' কথা তেতিয়াহ'লে সেইটোহে। ঐ, তহঁত দুটাকেতো বিচাৰি ফুৰিছো মই। অঁ, অন্যতনো কিয় বিচাৰিব লাগে? সেই কালভাৰ্টটো আৰু এইখনকে আমি পৈতৃক সম্পত্তি বুলি ধৰি লৈছোঁ নে কি ক? অঁ, এইখনত বহি থাকিলে এই অঞ্চলৰ সকলো খবৰ পোৱা যায়। কোন সোমাইছে, কোন ওলাইছে, কোনে আপোনাৰ চুগাৰ হোৱাৰ পিছতো চেনি খায়েই আছে। পাছে আপুনি কিয় বা আহিলে? আৰু এইকেইদিনতো ইলেকশ্যনো নাই। ৰাম, হেল্ল' মোক ক'বলৈ দেচোন। ঐ, তহঁতি এটা কথা মন কৰিছনে নাই? তেনেকেতো মন কৰিবলগীয়া একো কথাই নাই। এই সূৰ্য দোকানখন ঘৰৰ পৰা ৰাস্তা পালেহি। অঁ, ভাল হৈছে, ঠাইডোখৰ অলপ উন্নতি হৈছে, আৰু কেইদিনমানৰ পিছত এনেকৈ চহৰ হ'বগৈ। হেল্ল', মুঠৰ ওপৰত সূৰ্যৰ দোকানখন বন্ধ কৰিব লাগে, আৰু সেইকাৰণেতো মই চহী লৈ ফুৰিছোঁ। ইয়াতে দুইটাই চহী এটা মাৰ। চহী মাৰিম বাৰু, পাছে আমাৰ কি লাগিব? হেল্ল', ঠাইডোখৰ উন্নতি হ'ব আকৌ। হেল্ল', মদৰ দোকান বন্ধ হ'ব, মদৰ দোকান বন্ধ হ'লে ভৱিষ্যত প্ৰজন্ম উন্নতি হ'ব। এইটো মোৰ সমাজ সেৱা। মাৰ। ভূতৰ মুখত ৰাম নাম, কৃষ্ণ ৰহিলাৰ নামটো তাতে ভৰাই থোৱাহেঁতেন ভাল আছিল নেকি? এই সেইটো আমাৰ দৰকাৰ নাই। আচ্ছা, সূৰ্যৰ দোকান যদি আমি বন্ধ কৰোঁ তেতিয়া আমাৰ কি লাভ? কি লাভ? ৰহিলাৰ দোকান তহঁতৰ বাবে দুদিন ফ্ৰী, যি খাওঁ বোলো। চহিমা, ৰহিলাৰ দোকান দুদিনৰ বাবে। হেই, পাৰি পাৰি দে। চতৰ বিহুত বৰদৈচিলা মাকৰ ঘৰলৈ যায়, গছ গছনি ঘৰ দুৱাৰ নিয়ে উৰুৱাই, হিন্দল ভাঙি মেলিছে ঢাপলি। কোনক জানো? ইয়াত আজিকালি দোকান নাই। বেলেগ কথা এটা আছে, এফালে আহকচোন। উপায় নাই দে এইবোৰৰ পৰা। তপ লগত নিছে লগৰীয়া য'ত বামাৰলি, ককা এৰাই দিব কাপোৰ কানি, ভাইৰাই দিব কেৰু, শুবলৈ দিব শীতল পাতি, বহিবলৈ দিব পীৰা, খাবলৈ দিব জহা ধানৰ দোৱা ভজা চিৰা, কাবৌ কৰি মাতিছো আমি লাহে ধীৰে যোৱা আমাৰ বজাৰ খেতি। তই পঢ়ি থাকচোন, মই আহি আছো ৰ। এই ভাং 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 চব।
দলিয়াই পেলা, চাপ ভাং। কৈছে নহয় মই, চাপ ভাং। ছাৰ, এইবোৰ কি কৰিছে? মই এইখন দোকান দিয়ে চলি আছো কিবাকৈ, মাহেকীয়া সাপ্তাহিকটো মই দিয়ে আছো আপোনাক। চুপ! তোৰ বিৰুদ্ধে পাব্লিক কমপ্লেইন আহিছে। কমপ্লেইন কোনে কৰিছে? এইটো অঞ্চলৰ ৰাইজে সকলোৱে চহী কৰিছে। বাকী দোকানবোৰক একো কৰা নাই কিয়? চুপ! বাকী দোকানৰ কাৰো এই কমপ্লেইন অহা নাই, কমপ্লেইন আহিছে তোৰ দোকানৰ। মোক ধৰি নিনিব, লাগিলে অকমান বঢ়াই দিম, মোক নিনিব ছাৰ। এইবিলাক এতিয়া নহব, কি কবলৈ আছে থানাত যাবি, থানাত কবিগৈ, থানাৰ পৰা মানুহটোক লৈ আনিবিগৈ। ৰবচোন, কথাটো বুজি কিয় পোৱা নাই? অ' মা, পিতাক পুলিচে মাৰিব নেকি? জানো, বহুদিন পুলিচে একো কৰা নাছিল, হঠাৎ বা কি হ'ল? মদ বিক্ৰী কৰাৰ বাবে ধৰি নিছে। মদ বিক্ৰী কৰাৰ বাবে? যদি এইবোৰ বস্তু মানুহে খাবই নোৱাৰে, বিক্ৰী কৰিবই নোৱাৰে, তেতিয়াহ'লে বনাই কিয়? বনোৱা বন্ধ কৰি দিলে হ'ল। ৰ, ঐ, মই এইবোৰ নাজানো, তেতিয়া কি কৰা যায়? নৱ, এইবোৰ কি হ'ল? ককায়েৰক পুলিচে ধৰি নিছে। কি? বাকীবোৰৰ দেখোন ঠিকে চলি আছে, তাৰ মানে পুলিচক কোনোবাই আকৌ উচতাইছে নহয়? প্ৰদীপ, এতিয়া কি কৰা যায়? এতিয়া থানালৈ গৈ লাভ নাই, ৰাতিপুৱা যাবা। মই মাষ্টৰ ককাইদেউৰ ওচৰ পৰা হোঁগে নেকি? এতিয়া কলৈকো যাব নালাগে, তুমি ইয়াক লৈ ঘৰলৈ যোৱাগৈ। মানুহটোৱে একো এটা খোৱা নাই। হ'ব নবৌ, মই কিবা এটা ব্যৱস্থা কৰিম, তুমি এতিয়া যোৱাগৈ। পিতাক পুলিচে মাৰিব নেকি? জানো, বহুদিন পুলিচে একো কৰা নাছিল, হঠাৎ বা কি হ'ল? মদ বিক্ৰী কৰাটো বেয়া কাম নেকি? অঁ, যি কাম কৰিলে মানুহৰ অপকাৰ হয় সেইবোৰ বেয়া কাম। তাৰমানে পিতাই বেয়া কাম কৰিছে? অঁ, মদ খালে গা অসুখ হয়, ডাঙৰ বেমাৰ হয় আৰু কাজিয়া লাগে। তেনেহ'লে ৰহিলাৰ মদৰ দোকানখন ইমান ধুনীয়াকৈ কিয় খুলি থৈছে? মই নাজানো, দেউতাক কেনেকৈ মোকলাই আনিব লাগে তাৰে চিন্তা কৰি আছোঁ। তই শুই থাকচোন, ৰাতিপুৱাই থানালৈ যাব লাগিব। মইও তোৰ লগত যাম। নাই, নালাগে, কালি স্কুল আছে, স্কুললৈ যাব লাগিব। নহ'ব, পিতাৰ ওচৰলৈ ময়ো যাম, যাম বুলিছোঁ যামেই। ৰাতি পুলিচে মাৰিছিল নেকি? দুই এচাটো থাকিবই, এইখন সিহঁতৰ ৰাজ্য, সিহঁতৰ কথাই আইন। খোৱা বোৱা খাব পাইছিল নে? ৰাতি প্ৰদীপে ক'ৰবাৰ পৰা ভাত কেইটামান আনি দিছিল, পিছে খাবহে নোৱাৰিলোঁ, কিবা সোপা মাৰি ধৰে, জোৰ কৰি খাইছোঁ। এইখনৰ ভিতৰত আৰু কোনোবাই খাব পাৰে নেকি? অ' পিতাই, আজি তোক এৰি দিবনে? জানো, পুলিচেহে গম পাব। অ, পুলিচ এজনে কোনোবা আহিলে লগ কৰিবলৈ কৈছিল, লগ কৰচোন। মইনো ক'ত চিনি পাম? তই অলপমান বাহিৰতে বহ গৈছোন, সি আহিলে মই কৈ দিম, কিবা অলপ দিব লাগিব কিজানি, বহ গৈছোন। আহ, Thank you.
আপুনি বাৰু সূৰ্যৰ ঘুনিয়াক নেকি? হয়, মই অফিচাৰৰ লগত কথা পাতিছোঁ, কিন্তু খৰচা অকণমান হ'ব। খৰচ কিমানমান পৰিব বাৰু? জানো, মই আপোনাক সঠিককৈ ক'ব নোৱাৰিম। আপুনি সূৰ্যৰ ঘুনিয়াক বুলিহে আপোনাক সহায় অকণ কৰিছোঁ। তথাপিও কিমান পৰিব কওকচোন? 3000 হ'লে হৈ যাব। এইটো হ'ব নাই চাওকচোন। আঙুঠি এইটো আকৌ বিক্ৰী কৰিব লাগিব নহয়, বৰ দিগদাৰহে। বাৰু হ'ব দিয়ক, কিবা এটা কৰিব লাগিব। অঁ, এইটো হ'বলা সূৰ্যৰ ল'ৰা, দেখাই শুনাই একেবাৰে দেউতাকৰ নিচিনা হৈছে। মই আহোঁ দিয়ক, আপুনি অলপ বহক, 1 ঘণ্টামান লাগিব। ঠিক আছে, বহক। প্লাস